অসমত পুনৰ মাদ্ৰাসা খোলাৰ হুংকাৰ বদৰুদ্দিন আজমলৰ। নিৰ্বাচনৰ মাজতেই মাদ্ৰাসা খোলাৰ হুংকাৰ এআইডিএফৰ সভাপতিজনৰ। বিলকুল খোলেংগে, ইউপি কে চৰকাৰে মাদ্ৰাসা বন্ধ কৰাৰ এলান কিয়া, সুপ্ৰিম কোৰ্টে উনকো লতাৰ দিয়া, উচি ৰেফাৰেন্স সে হম সুপ্ৰিম কোৰ্টে যায়েংগে, ৱাহাঁ সে হোটেল লেকে আয়েংগে, যে 750 মাদ্ৰাসা হামাৰা বন্ধ হো গয়া, উসকো সুপ্ৰিম কোৰ্ট কে জৰিয়ে সে হম দাদাগিৰি দে নাই, ফিৰ ভোট। ৰাজ্য চৰকাৰে অসমত বন্ধ কৰিছিল 750খন মাদ্ৰাসা। চৰকাৰৰ অধীনত থকা মাদ্ৰাসাসমূহ বন্ধ কৰিছিল হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। ইয়াক লৈ বহু বিতৰ্ক হৈছিল যদিও মুছলমান ছাত্ৰ ছাত্ৰীসকলক উন্নত আধুনিক শিক্ষা দিয়াৰ লক্ষ্যৰেই মাদ্ৰাসাসমূহ বন্ধ কৰিছিল শৰ্মা চৰকাৰে। কিন্তু এতিয়া নিৰ্বাচনৰ সময়ত মাদ্ৰাসা বিষয়টোক নিৰ্বাচনী ইস্যু হিচাপে ব্যৱহাৰ কৰিছে বদৰুদ্দিন আজমলে। সেয়ে কৰিমগঞ্জত আজমলে হুংকাৰ দিলে উচ্চতম ন্যায়ালয়ৰ সহায়ত খুলিব অসমৰ বন্ধ মাদ্ৰাসাসমূহ। অসম চৰকাৰক প্ৰত্যাহ্বান জনাই সৰ্বোচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব বদৰুদ্দিন আজমল। মুছলমানৰ শিক্ষাৰ অধিকাৰৰ দোহাই দি মাদ্ৰাসাৰ নামত নিৰ্বাচনী মুনাফা আদায় কৰিবলৈ লাগি গৈছে বদৰুদ্দিন আজমল। মুছলমান লাখ এডুকেশ্যন বঞ্চিত কৰি দিয়া হকে গিয়া ৰাইট টু এডুকেশ্যন ইজ আৱাৰ ৰাইট, আমাৰ হকে। কৰিমগঞ্জৰ পৰা গৌৰীশ নন্দীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।